Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 1 ৰ উদাহৰণ 10 টো কৰাম। ইয়াৰ আগৰ ভিডিওবোৰত মই উদাহৰণ 1 ৰ পৰা উদাহৰণ 9 লৈকে কৰাই দিছো, যিকেইটা লিংক মই এই ভিডিও ডেসক্ৰিপচনত দি দিম। আৰু সোৱা এই চ্যাপ্টাৰৰ যিমানটা এক্সাৰসাইজ কোৱেশ্চন আছে সেইকেইটাও কৰাই দি দিছো, যিকেইটা লিংক তোমালোকে এই ভিডিও ডেসক্ৰিপচনত পাই যাবা। এতিয়া হা উদাহৰণ 10 টো কৰো। সোৱা কোৱেশ্চনটো বৰ ইম্পৰ্টেন্ট হয়। সোৱা কোৱেশ্চনে কি কৈছে, দেখুৱা যে 5 - √3 অপৰিমেয়। সো এটুক আমি অপৰিমেয় প্ৰমাণ কৰিব লাগে। তেনেহলে এটু কেনেকুৱা কৰিম? সো ইয়াতে মই অলপ বুজাও। সো ইয়াতে আছে 5 - √3 এটু। সো এটু আছে ইয়াতে 5 - √3। ইয়াতে 5 টো হৈছে এটা পৰিমেয় সংখ্যা আৰু √3 হৈছে এটা অপৰিমেয় সংখ্যা। আৰু অপৰিমেয় সংখ্যা আৰু পৰিমেয় সংখ্যা একেলগত আছে, যেতিয়া টোটাল মিলিপ্লাই অপৰিমেয় সংখ্যাই হ'ব। আৰু সো আমি প্ৰমাণো কৰিব লাগে অপৰিমেয়। সো ইয়াতে এটু অপৰিমেয় কিয়? √3 এটা অপৰিমেয় সংখ্যা কিয়? সো তোমালোকে মনত ৰাখিবা যে মৌলিক সংখ্যা আন্ডাৰ ৰুটৰ ভিতৰত থাকিলে সদায় অপৰিমেয় হ'ব। এতিয়া সো আমি এই সংখ্যাটো 5 - √3 অপৰিমেয় কেনেকৈ প্ৰমাণ কৰিম? আমি ধৰি লম প্ৰথমতে এটু পৰিমেয় বুলি, বিৰুদ্ধভাৱে ধৰি লম এটু পৰিমেয়। এই কোৱেশ্চনৰ ক্ষেত্ৰত √3 টো তোমালোকে মনে মনে ধৰা অপৰিমেয় বুলি প্ৰমাণিত আছে। আৰু এইটুক এক সাইডত ৰাখিম আৰু বাকিখিনিক এক সাইডত ৰাখিম আৰু ৰাখি পেলাই অপৰিমেয় বুলি আমি প্ৰমাণ কৰিব পাৰিম। তেনেহলে প্ৰথমতে আমি পৰিমেয় ধৰি লওঁ। ধৰো 5 - √3, এটো আনসাৰ কৰি আছো। 5 - √3 পৰিমেয়। সো ইয়াতে আমি অপৰিমেয় প্ৰমাণ কৰিব লাগে। আমি বিৰুদ্ধভাৱে ধৰি লৈছো 5 - √3 পৰিমেয়। এতিয়া সো 5 - √3 যদি পৰিমেয় হয়, তেনেহলে পৰিমেয় সংখ্যাটো p/q(r) হ'ব। p/q(r) মানে এটু 5 - √3 টো p/q ইকুৱেল হ'ব। এতিয়া সো p/q এটুক ধৰি লোৱা মই যি সংখ্যা থাকক, ধৰি লোৱা কটাকটি যদি যায়, তেনেহলে কাটি কুটি পেলাই একেবাৰে ইউনিট ফৰ্মত আনি লৈছো। ধৰি লোৱা এনেকুৱা অৱস্থাত আনিছো a/b অৱস্থাত আনিছো, আৰু এই a/b টো এতিয়া কোনো সংখ্যাৰে নাযায়, একমাত্ৰ একেৰে যায়। একেৰে গলেতো এবাৰ যাব আৰু b টো b বাৰ যাব, মানে একেৰে জিত যায় সেইটোৱে হয়। তেনেহলে একেৰে যোৱাৰ কোনো মান নাই। তথাপি কৈ আছো এতিয়া একেৰে যাব, মানে কোনো সংখ্যাৰে নাযায়। আৰু একটো যোৱা হল নেকি? সেম টু সেমে হ'ব আকৌ একেৰে গলে। গতিকে ধৰি লোৱা a/b ফৰ্মত আনিছো, তেনেহলে আমি কম 5 - √3 যেন পৰিমেয় হৈছে। তেনেহলে পৰিমেয় হলে এটু 5 - √3 টো a/b ফৰ্মত হ'ব। আৰু কাষত লিখি দিও এইখিনি ৰাফ, যত a আৰু b সহমৌলিক জোড়। এটু b স্মল b সহমৌলিক। এতিয়া সো ইয়াৰ পৰা আমি প্ৰমাণ কৰিব পাৰিম। √3 কে এটা সাইড কৰিম আৰু 5 আৰু ab কে এটা সাইড কৰিম। আৰু √3 টো অপৰিমেয় আৰু 5 আৰু ab এটা সাইডত থাকিলে সেইখিনি পৰিমেয়। এটা সাইড অপৰিমেয়, আনটো সাইড পৰিমেয় হলেতো আমাৰ এইখিনি ৰং হৈ যাব। আৰু ৰং হলে আমি প্ৰমাণিত হৈ যাম যে আমাৰ ধৰাটোৱে ৰং হৈছিল, আমি ভুল ধৰিছিলো। আৰু এতিয়া প্ৰমাণ হৈ যাম যে 5 - √3 অপৰিমেয় বুলি। সো কেনেকুৱা? মই √3 ৰাখো। সোৱা সাইড চেঞ্জ কৰি লওঁ, 5 ৰাখো আৰু a/b টো কেই সাইডত আনো? এটু প্লাসৰ আছে, এই সাইডত আহিলে a/b টো মাইনাসৰ হৈ যাব, আৰু মাইনাসৰ √3 টো সেই সাইডত গলে প্লাসৰ √3 হৈ যাব। প্লাসৰ √3 হৈ গৈছে। এতিয়া সোৱা 5 - a/b এইখিনি পৰিমেয়, কাৰণ এইখিনি আন্ডাৰ ৰুটতো নাই আৰু স্বাভাৱিক সংখ্যাবোৰ পৰিমেয় থাকে। এতিয়া ইকুৱেলৰ সেই সাইডত √3 আছে, তেনেহলে সেইটোও পৰিমেয় হ'ব লাগিব, কাৰণ ইকুৱেল মানে কি? দুই সাইড সমান। এতিয়া √3 যে পৰিমেয়, ইয়ে সত্যতাৰ বিৰোধ কৰিব, আৰু ইয়াৰ পৰা প্ৰমাণিত হৈ যাম যে আমি গোটেইখিনি অপৰিমেয়। সো কেনেকুৱা? সো ইয়াতে আমি লিখো যেহেতু ab দুটা অখণ্ড সংখ্যা। সো অখণ্ড সংখ্যা কিয়? কাৰণ আমি এইখিনি ভ্যালু নাজানো, যিকোনো হ'ব পাৰে। গতিকে আমি লিখিলো যেহেতু a আৰু b দুটা অখণ্ড সংখ্যা,
সো যদি a আৰু b যদি যিকোনো দুটা অখণ্ড সংখ্যা হ'ব পাৰে তেনেহ'লে গোটেইখিনি মিলি পেলাই কি হ'ব অখণ্ড সংখ্যা গতিকে 5 মাইনাছ a by b কি হ'ব পৰিমেয় সেয়ে √3 পৰিমেয় সো এইখিনি পৰিমেয় সেয়ে √3 পৰিমেয় মানে এইটো সাইড পৰিমেয় গতিকে সেইটো সাইড পৰিমেয় এনেতো পৰিমেয় নহয় দিও কিন্তু পৰিমেয় ইয়াতে দাঁড়ি এতে কিন্তু সো কিন্তু √3 যে পৰিমেয় ইয়ে সত্যতাৰ বিৰোধ কৰি আছে সো √3 মই কৈছো ইয়াতে এইখিনি পৰিমেয় গতিকে √3 পৰিমেয় কাৰণ এইখিনি ৰুকলত সেইখিনি আছে গতিকে দুয়ো সাইড সমান হ'ব লাগে গতিকে পৰিমেয় কিন্তু আমি √3 যেন পৰিমেয় কৈছো এইখিনি পৰিমেয় সেই কাৰণে √3 কো পৰিমেয় কৈছো কিন্তু ইয়াতে লিখি আছো কিন্তু √3 যে পৰিমেয় ইয়ে সত্যতাৰ বিৰোধ কৰে সো √3 যেন আমি ইয়াতে ইমানলৈকে পৰিমেয় কৈ আহিছো এই সত্যতাৰ বিৰোধ কৰি আছে আৰু এই বিৰুদ্ধ ফল এই সত্যতাৰ বিৰোধ কৰাৰ কাৰণটো কি আমাৰ এই যে ধৰা হৈছে 5 মাইনাছ √3 যে পৰিমেয় এইটোৱেই মানে ভুল দাৰ্যটো ইয়াতে লিখি দিও এই বিৰুদ্ধ ফলৰ কাৰণ হল যে আমাৰ দাৰ্য 5 মাইনাছ √3 পৰিমেয় সোৱাকে লিখিছো এই বিৰুদ্ধ ফলৰ কাৰণ হল যে আমাৰ দাৰ্য 5 মাইনাছ √3 পৰিমেয় মানে এই যে বিৰুদ্ধ ফল ওলাইছে এটোৰ কাৰণ হৈছে আমি যে প্ৰথমতে 5 মাইনাছ √3 পৰিমেয় ধৰি লৈছিলো সেই কাৰণে এই বিৰুদ্ধ ফলবোৰ ওলাই আহিছে গতিকে আমি ইয়াৰ পৰা সিদ্ধান্ত পালো যে গোটেইখিনি অপৰিমেয় ইয়াতে লিখি দিও গতিকে ইয়াৰ পৰা সিদ্ধান্ত পোৱা গ'ল যে 5 মাইনাছ √3 অপৰিমেয় সো ইয়াতে অংকটো সমাপ্ত হৈছে এতিয়া সো আমি কি কৰিছো আকৌ এবাৰ বুজাই লওঁ সো কোৱেশ্চনে কৈছিল আমাক 5 মাইনাছ √3 অপৰিমেয় বুলি প্ৰমাণ কৰিবৰ কাৰণে সেই কাৰণে আমি প্ৰমাণ কৰিবৰ কাৰণে আমি বিৰুদ্ধভাৱে ধৰি লৈছো পৰিমেয় 5 মাইনাছ √3 পৰিমেয় আৰু পৰিমেয় ধৰিছো সেই কাৰণে এটো p/q ফৰ্মত হ'ব আৰু p/q ধৰি লোৱা মই সৰু কৰি একেবাৰে a/b আনি লৈছো আৰু a/b a আৰু b দুটা সহমৌলিক মানে 1 ৰ বাহিৰে অইন কোনো সাধাৰণ উৎপাদক নাই এইখিনি আমাৰ √2 আৰু √3 অপৰিমেয় প্ৰমাণ কৰোঁতে ইউজ হয় ইয়াতে হোৱা নাই তথাপি আমি লিখি লৈছো এতিয়া চোৱা এই কোৱেশ্চনৰ ক্ষেত্ৰত কিন্তু √3 তোমালোকে ধৰি ল'বা অলৰেডি প্ৰমাণিত আছে যে এইটো অপৰিমেয় সো এটা কাম কৰিছো মই √3 এটা সাইডত ৰাখিছো আৰু বাকিখিনি এক সাইডত কৰি দিছো এতিয়া a আৰু b অখণ্ড সংখ্যা কাৰণ এইবোৰৰ ভ্যালু আমি নাজানো আৰু 5 ৰ লগত আছে গতিকে এইখিনি পৰিমেয় আৰু এইখিনি পৰিমেয় গতিকে √3 কো আমি পৰিমেয় ক'ব লাগিব বাধ্যতামূলক কাৰণ মাজত ইকুৱেল আছে এইখিনি মই লিখিছো ইয়াতে সো 5 মাইনাছ a/b এইখিনিক কৈছো এইখিনি পৰিমেয় গতিকে √3 পৰিমেয় কিন্তু √3 যে পৰিমেয় ইয়ে সত্যতাৰ বিৰোধ কৰি আছে কাৰণ এক্স্যাক্টলি √3 অপৰিমেয় কাৰণ আমি জানো ৰুটৰ ভিতৰত মৌলিক সংখ্যা থাকিলে অপৰিমেয় হয় সত্য এইটোৱে যে √3 অপৰিমেয় সেই কাৰণে কৈ দিছো যে আমি √3 যে পৰিমেয় কৈ আছো এইটো সত্যতাৰ বিৰোধ কৰি আছে আৰু এই বিৰুদ্ধ ফলৰ কাৰণ হল যে আমাৰ দাৰ্য 5 মাইনাছ √3 পৰিমেয় আৰু এই বিৰুদ্ধ যেন কৰি আছে এইটো বিৰুদ্ধ কৰাৰ কাৰণ হৈছে আমি প্ৰথমতে ধৰি লৈছিলো ভুলভাৱে ধৰিছো আমি 5 মাইনাছ √3 পৰিমেয় মানে এটা অপৰিমেয় সংখ্যাক আমি পৰিমেয় ধৰি লৈছো সেই কাৰণে ভুল ফলাফল পাই আছো গতিকে আমি ইয়াৰ পৰা সিদ্ধান্ত পালো যে পোৱা গ'ল যে 5 মাইনাছ √3 অপৰিমেয় এতিয়া চোৱা ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা আৰু কোৱেশ্চনটো বৰ ইম্পৰ্টেন্ট হয় দেখাত ইম্পৰ্টেন্ট লাগা নাই কিন্তু ইম্পৰ্টেন্ট হয় আহি থাকে এইবোৰ পৰীক্ষাত
আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ